ঢেকিয়াল আঞ্চলিক ভাষাৰ সৌজন্যত নৱমোৱা 3খন প্ৰাথমিকৰ সহযোগত অনুষ্ঠিত কৰা গুৰু আবিৰ্ভাৱ মহোৎসৱ শিশু যুৱ মাতৃ সমাৰোহৰ আজি প্ৰথম দিনৰ পুৱাৰ ভাগৰ কিছু কাৰ্য প্ৰতিযোগিতাৰ উদ্বোধক গোলাঘাট জিলা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সন্মানীয় সম্পাদক সদা পবিত্ৰনাথ ডাঙৰীয়া আমাৰ মাজত আহি উপস্থিত হৈছে। ব্রহ্মাদি করি জীব যত আজি আমাৰ বিচাৰক হিচাপে আমাৰ মাজত উপস্থিত হৈছে তেখেতক আমি সেৱা জনাইছোঁ। লগতে আমাৰ আৰু এগৰাকী বিচাৰক আমি নিমন্ত্ৰণ জনাইছিলোঁ যদিও তেখেত আহি পোৱাহি নাই, গতিকে সময়ৰ প্ৰতি লক্ষ্য ৰাখি আজি আমাৰ এই সংস্কৃতি শাখাৰ প্ৰতিযোগিতা আৰম্ভ কৰিবৰ কাৰণে আমি সঞ্চালকক আমি আপোনাৰ খবৰ কাৰণে আজি দুপৰীয়া এভাগি সিদ্ধান্তৰ ব্যৱস্থা কৰিছিলোঁ। গতিকে আমাক জনাইছে সিদ্ধান্তভাগ ইতিমধ্যে চালু কৰিছে আপোনাৰ খবৰ গ্ৰহণৰ কাৰণে। সেয়েহে আপোনাৰ খবৰে আমি সিদ্ধান্তভাগ গ্ৰহণ কৰিবৰ কাৰণে আদৰণি সমিতিৰ তৰফৰ পৰা শিশু যুৱ সাহিত্যিক সমাৰোহৰ সাহিত্য শাখাৰ প্ৰতিযোগিতাৰ ইতিমধ্যে আমি কাৰ্যসূচী আৰম্ভ হৈছে। সঞ্চালক মহোদয় পাত্ৰনাৰ অনুমতি সাপেক্ষে কালজয়ী সুৰ সংগীত স্বপাৰ্জিত কষ্টৰ প্ৰতিভা প্ৰজ্ঞা প্ৰতিটিৰে কেৱল অসম তথা ভাৰতবৰ্ষকে নহয় সমগ্ৰ বিশ্বৰ বুকুত নিজৰ নাম খোদিত কৰি থৈ যোৱা মহান শিল্পী যিজনৰ মহাপ্ৰস্থানৰ পাছতো সমগ্ৰ ভাৰতবৰ্ষই তেখেতৰ সোঁৱৰণত বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত কৰিছে। সমগ্ৰ ভাৰতবৰ্ষ শোকত অভিভূত শোকত বিফল হৈ আছে সেইগৰাকী প্ৰয়াত শিল্পী জুবিন গাৰ্গ দেৱলৈ আমাৰ আজিৰ অনুষ্ঠানৰ তৰফৰ পৰা গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ আমি আগবাঢ়িছোঁ। চৈতন্য সনাতন ৰাম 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 আমি চেতন নিয়োগ নাথ জগাই ক্ষুদ্ৰ সুখে বহু আশা কৰি কবি ভবেন বৰুৱা প্ৰতিটো শব্দই যে
জাৰিব লাগিব ভোকৰ স্তব্ধতা য'ত জলৰাশিত একোটা সন্ধ্যা ডুবি যায় আৰু কৃষ্ণবৰ্ণৰ অৰণ্যৰ ওপৰেদি হঠাতে দেখা যায় তৰা ভৰা আকাশৰ আভা স্বকীয় নাম পৃথিৱী কবি শ্ৰীকান্ত চন্দ্ৰ এই যে পৃথিৱীখনি সৌন্দৰ্যৰ লীলাভূমি গছে পাতে ফুলে ফুলে ৰমক নদ নদী সৰোবৰ গিৰি গুহা মনোমোহা জগতৰ শ্ৰীমন্ত শংকৰদেৱক সেৱা জনায় এই যে পৃথিৱীখনি সৌন্দৰ্যৰ লীলাভূমি গছে পাতে ফুলে ফুলে ৰমক জমক নদ নদী সৰোবৰ গিৰি গুহা মনোহৰ যেনি চাওঁ তেনি লাগে চকুত চমক গভীৰ আছে ধৰণীৰ বহল বুকুত ৰমক জমক মাজে মাজে মন্দিৰৰ উখচৰা গৌৰৱৰ কুটিৰ কাৰেংঘৰ তালুনানা কৰি কৰিছে নিৰ্মাণ নৰ নাৰী দিদি নদী অশ্লীলতা কৃষ্ণ আজি নিৰ্ধাৰিত কৰি দিয়া কবিতাৰ শিৰোনাম মাটিৰ জলবায়ু সবাৰে যোগাৰ আৰু শস্যপূৰ্ণ ধৰণী নদন বদন কবিতা লিপি গৈ কবিতা